মাথা বেয়া আছে চৰকাৰৰ এইবাৰ ভোটুজি আহক তেতিয়া পাব দি আছো তেতিয়া ভোট দি আছো কি লাইটৰ বিলাক লাইটৰ বিলাক কথা কৈছে কি লাইটৰ বিলাক কথা কৈছে কি কাগজ লাগে আপোনালোকক কি লাগে কি কাগজ লাগে আপোনালোকক ক'ত যাব চৰকাৰ ক'ত যাব সেইটো চাওক আমি ক'ত যাওঁ সেইটো বাদ দিয়ক চৰকাৰ ক'ত যাব সেইটো চাওক ৰাতিপুৱা ন বজাত উপস্থিত হৈছিলে প্ৰশাসনৰ দল আৰু প্ৰশাসনৰ দলে উপস্থিত হৈয়ে ইতিমধ্যে প্ৰায় ছটাকৈ ঘৰ উচ্ছেদ চলাইছে কাৰণ কিয়নো এই স্থানটোতে আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিছুদিন পূৰ্বে এটা টুইট কৰিছিলে আৰু আনুষ্ঠানিকভাৱে ঘোষণা কৰিছিলে যে এই স্থানত ঘন জংঘল এটা নিৰ্মাণ কৰা হ'ব গুৱাহাটী মহানগৰীত শেহতীয়াকৈ বৃদ্ধি হোৱা যি বায়ু প্ৰদূষণ সেই বায়ু প্ৰদূষণ ৰোধৰ কাৰণে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে আৰু চাৰি বৰ্গ কিলোমিটাৰ জুৰি এই সমগ্ৰ বিস্তীৰ্ণ এলেকাত ঘন জংঘল সৃষ্টি কৰাৰ কাৰণে এটা পদক্ষেপ গ্ৰহণ কৰা হৈছিলে আৰু সেই পদক্ষেপ অনুসৰিয়ে এই পাহাৰত থকা প্ৰায় ছটাতকৈ অধিক ঘৰ এই মুহূৰ্তত প্ৰশাসনৰ তালিকাত অন্তৰ্ভুক্ত হৈছে আৰু সেইসমূহ ঘৰত ৰাতিপুৱা ভাগত প্ৰশাসনৰ দল সোমাইছিলে আৰু সোমাই এটাৰ পিছত আনটোকে বাসগৃহ এইদৰে ম পিছফেনে থকা এইসমূহ বাসগৃহ যিধৰণে আচলতে উচ্ছেদ কৰা হৈছিল এইধৰণে আচলতে ছটাকৈ ঘৰ উচ্ছেদ কৰা হৈছিলে কাৰণ এই স্থানটো প্ৰশাসনে ইতিমধ্যেই বনাঞ্চল বনাঞ্চল কৰাৰ কাৰণে এটা নগৰে বনাঞ্চল কৰাৰ কাৰণে এটা ভূমিকা গ্ৰহণ কৰিছিলে আৰু সেই উদ্দেশ্যে প্ৰায় ইয়াত চৈধ্যশ গছ পুলি ৰোপনৰ এটা পৰিকল্পনা ৰচিছিলে আৰু সেই পৰিকল্পনা অনুসৰি সেই পৰিকল্পনাৰ আধাৰত জি এম ডি এৰ পৰিকল্পনাৰ আধাৰতে এই বসবাস কৰি অহা প্ৰায় ছটাকৈ পৰিয়ালক তেখেতসকলক উচ্চ চলোৱা হৈছে তেখেতসকলক যিসকলৰ ঘৰ আছিলে সেইসমূহ ঘৰ ভাঙি দিয়া হৈছে ইয়াত ঘৰত গৰাকীসকল আছে আমি কথাবলৈ চেষ্টা কৰিছো বাকী তোমাৰ ওচৰত আহিছো যে ইয়াত কিমান মান দিন ধৰি ইয়াত তুমি তোমালোক আছিলা ইয়াতে কি কৈছে তোমালোকক অ আগষ্টৰ সোতৰ তাৰিখে দিছিলে কি কৈছিলে বোলে চৈধ্য দিনৰ আগত খালী কৰিব দিছিলে আমি খালী কৰা নাছিলো ক'ত যাম আমি পাপাই অট' চলাই ক'ব ভাষা নাই আৰু বিৰাট দুখ লাগি আছে দে নিশ্চয়কৈ চৰকাৰে এটা পৰিকল্পনা যুগুত কৰিছে সেয়া সঁচা কথা কিন্তু তাৰ সমান্তৰভাৱে এইসমূহ পৰিয়াল যিসমূহ পৰিয়াল এই মহ উচ্ছেদ কৰা হৈছে তেখেতসকলে এই মুহূৰ্তত আচলতে ক'বলৈ তেখেতসকলৰ ভাষা নাই কাৰণ নিজৰ যিখন ঘৰ সকলো ঘৰ ইতিমধ্যে ধান বান্ধ কৰি দিয়া হৈছে সকলো ৰূপে ভাঙি চিঙি চূৰ্ণ বিচূৰ্ণ কৰি দিয়া হৈছে আৰু সেইসকলৰ লোকক কোৱা হৈছিলে যে উল্লেখ কৰা হৈছে আগষ্ট মাহতে যদিওবা তেখেতসকলক জাননী প্ৰদান কৰা হৈছিলে কিন্তু তেখেতসকলে এই স্থানৰ পৰা যোৱা নাছিলে কাৰণ বিকল্প ক'ত যাব তেখেতসকলে তাৰ কোনো ধৰণৰ ঠিকনা নাছিলে আৰু সেই ঠিকনা নথকাৰ বাবে সেইসকল লোকে এই স্থান নিৰ্দিষ্ট স্থান তেখেতসকলে এৰিব পৰা নাছিলে আৰু এৰি নোযোৱা এইসকল লোকৰ ওপৰত প্ৰশাসনৰ সাঁতোৰা চলিলে আৰু প্ৰশাসনে পুৱা ভাগত উপস্থিত হৈয়ে তেখেতসকলে পোনে পোনে এটা এটাৰ পিছত এটাকৈ গৃহ তেখেতসকলে উচ্ছেদ কৰিলে আৰু সেই উচ্ছেদ কৰাৰ পিছত এই অৱস্থা যিখন দুৰ্ভগীয়া পূৰ্বতে আমি দেখিছো যে এটাৰ পিছত আনটোকৈ গৃহত উচ্ছেদ চলে আৰু প্ৰশাসনৰ এই উদৰ পিছতে আচলতে সেইসকল লোক দিশহৰা হয় আন এটা বাসগৃহৰ সমূহ ভাগৰো আমি দৃশ্যাংশ দেখুৱাবলৈ সক্ষম চেষ্টা কৰিম আৰু সেই গৃহটোতো আহ আচলতে কি ধৰণৰ সেইসকল আৱাসীয়ে এই মুহূৰ্তত এইদৰে ঘৰৰ সন্মুখত তেখেতসকলে বহি থাকিব লগা হৈছে কাৰণ ইতিমধ্যে নিজৰ যিটো ঘৰ সেই সম্পূৰ্ণৰূপে তেখেতসকলক ভাঙি দিয়া হৈছে সহায় দিয়া হৈছে আৰু খহাই দিয়াৰ পিছত সেইসকল আৱাসী এই মুহূৰ্তত উপায়ন্তৰ ক'ত যাব কি কৰিব তেখেতসকলৰ হাতত কোনো উপায় নাই পাপৰি সমান্তৰালভাৱে আমি দেখুৱাইছোঁ যে সেই গৃহসমূহত আচলতে চৰকাৰী প্ৰশাসনে যদি আচলতে এই স্থানসমূহ ভৱিষ্যত দিনত উচ্ছেদ কৰিবলগীয়াই বিষয় থাকে তেনেহ'লে সেই স্থানসমূহত পূৰ্বতে আচলতে কিয় বিদ্যুৎ সংযোগ ৰেচন কাৰ্ডৰ পৰা আৰম্ভ কৰি সকলোবোৰ সা সুবিধা প্ৰদান কৰা হয় বাৰম্বাৰ আচলতে সেই প্ৰশ্নটো উখাপন হয় কিয় আচলতে উপযুক্ত যদি আচলতে প্ৰশাসনে উচ্ছেদ কৰিবলগীয়াই থাকে তেতিয়াহ'লে পূৰ্বে আচলতে কিয় পদক্ষেপ গ্ৰহণ কৰা নহয় আমি যদি সেইসকল যিসকলৰ এই মূৰে উচ্ছেদ চলাইছে সেইসকল আৱাসীৰ সৈতে কথা পাতিলে চেষ্টা কৰোঁ যে বাইদেউ গোটেইখিনি সা সুবিধা আপোনালোকক দিয়া হৈছিলে বিদ্যুৎ সংযোগ ৰেচন কাৰ্ড ভোটাৰ সকলো দিয়া হৈছিলে আনকি নিৰ্বাচনৰ সময়ত আপোনালোকৰ ওচৰলৈ ভোট খুজিবলৈ তেওঁলোক আহে কিন্তু আজি আপোনালোক উচ্ছেদিত হ'ব লগা হ'ল সেইসকলৰ হাতত কি কব আমি বিজেপি চৰকাৰেতোন বহুত সহায় কৰিছো আমি এইটো গোট মেম্বাৰো হয় সেইবিলাক সহায় চহাই কৰি পেলাই কিমান কি কৰিলো তেওঁৰ কাৰণে কাপোৰো কিয় অৰুণোদয় মিটিঙত গৈছো অৰুণোদয় নাপাওঁ আমি কিন্তু তেখেতৰ মিটিঙত গৈছো কিমান মহিলা লৈ মোৰ তাতে গোটৰ মোৰ আত্মসায়ক গোটৰ মোৰ হাতত পোন্ধৰটা হেৰি গোট আছে সেইবিলাক মানুহক লৈ লৈ যাম কথা কৈছো যদি সেইখিনি তেওঁ ইমান তেওঁৰ কাৰণে কৰা পিছত তেওঁ যদি আমাক এনেকৈ নাচাই তেতিয়া হ'লে এইটো কেনেকুৱা কথা ককচোন সেই স্থানৰ পৰা তেখেতসকলক আৰু কেতিয়াও আতৰাই দিয়া নহব হয়তো মাটিখিনি তেওঁলোকৰ নিজৰ ম্যাদীহে হৈ পৰিব কিন্তু সেয়া নহয় বিপৰীতে উচ্ছেদ আমি বসুন্দৰ কৰিছো তেতিয়াহ'লে এইবিলাক যদি লয় বসুন্দৰ কৰিবলৈ আমাক কিয় পইচা বিলাক খেদালে এইবিলাক অৰিজিনেল কাৰ্বি মানুহবিলাক আছিলে তাৰ পৰাই লোৱা মাটি আমি এইবিলাক আমিতো দখল কৰি থকা মাটি নহয় তেওঁলোকৰ পৰা আমি দুটা আছিলে দুই লাখ বিশ হাজাৰ মান কৈছে এইটো মোৰ ন দুহেজাৰ নঙতে লোৱা মাটি তাৰপিছত আমি এঘাৰৰ পৰা আছো কিন্তু বচুন ধৰা কৰিব লাগিব বচুন ধৰা কৰিলোঁ তাৰপিছত আমাৰ হেৰিত দিনতে কংগ্ৰেছৰ দিনতে এটা পানীৰ হেৰি আঁচনি আহিছে অকল বৰাই নিজে উদ্বোধন কৰি থৈ গৈছে তাৰপিছত সেইটো বাৰু আমাৰ বৰিংটোৰ কাৰণে আমাৰ বেয়া হৈ গ'ল আকৌ চেনচন হৈছে সেইটো পইচা ইতিমধ্যে তাৰপিছত আকৌ আমি নিজে বৰিং কৰা পাৰ্মিশ্যন লৈ বৰিং কৰি পেলাই আমি আকৌ সত্তৰ ঘৰৰ মানুহে পানীৰ হেৰি কৰিছো আকৌ চবে ইলেক্ট্ৰিক সব দিছে সুবিধা তেনে পিছত আমি কেনেকৈ অভদ্ৰ হিচাপে থাকিলো কওকচোন বাৰু আৰু প্ৰজেক্টটো এতিয়া নাই ডেকা কৈছে বোলে

ইয়াৰ সীমা যেতিয়াও লাগে আমি তেওঁলোকক কি বুলি কয় অতুল বৰা ছাৰেও কৈছে মানে এইখিনি খাতি অসমীয়া আছে এইখিনি মানুহৰ অনিষ্ট নকৰোঁ তেনেকৈ ক'লে তেখেততো আমি গৈছোঁ চবে কৈছে একো অনিষ্ট নকৰোঁ হেৰি আগতে সীমাটো দিলোঁ যদি তেওঁলোক বাছে তেতিয়াহ'লে আমি বচাই দিম আৰু যদি বোলে বোলে নাই প্ৰজেক্টটোৰ কাৰণে মাটিখিনি লাগে তেওঁলোকক আমি খালী পোৰাটোত ক'ৰবাত বহাই দিম ঘৰটো নিফেল তাতে বহাই দিম দিয়াৰ পিছত আমি বস্তুখিনি এবেকশ্যন কৰিম আজি এনেই আমি ভাবিছোঁ পূজা আছে এইকেইদিন ইমান দিন কৰা নাই আৰু নকৰে তাৰপিছত আজি ৰাতিপুৱা ছটা চাৰে ছটাতে মানুহ আহিছে চাৰে সাতটামান বজাত আমাক ভাঙিয়ে থৈ গৈছে একো কৰিবই নিদিলে বস্তুবোৰ আগতে আমি জাননী দিওঁতে আধা বস্তু থৈছিলোঁ বুলিয়ে দুই তিনি হাজাৰ মান টকা গুচি গৈছে সেনেকৈ তাৰমানে আকৌ আগৰ কাষ্টৰ চাৰ্টিফিকেট নোহোৱা হৈছে নহয় আকৌ নতুনকৈ কাষ্টৰ চাৰ্টিফিকেট এপ্লাই কৰোতে কিবা ছশ টকা লৈছে আকৌ বচুন্ধৰা পাঁচশ পাঁচশকে সেনেকৈ নহয় বাৰ হাজাৰ পোন্ধৰ অটো চলাই পেলাই মানে পোন্ধৰ হাজাৰ দহ হাজাৰ ধাৰ থাকবই নোৱাৰো সেইটো সম্ভৱে নহয় এতিয়া ভাবাই নাই সেইকাৰণে এনেকৈ বহি আছো কি কৰো কি কৰো ভাবিয়ে পোৱা নাই